তিতাবৰৰ এজন সাংবাদিকৰ মহানুভৱতা। সমগ্ৰ ভাৰততে লকডাউন হৈ থকাৰ সময়তে আজি তিতাবৰৰ প্ৰদীপ বাহেতী নামৰ এজন সাংবাদিকে দিনে ৰাতিয়ে কৰ্তব্যত নিয়োজিত হৈ থকা তিতাবৰ আৰক্ষীৰ লগতে অৰ্ধসামৰিক বিষয়াসকলক প্ৰায় 100 জনক 1টাকৈ পেকেট লাঞ্চ বিতৰণ কৰে। তিতাবৰৰ বিভিন্ন অঞ্চলত কৰ্তব্য পালন কৰি থকা আৰক্ষী বিষয়াৰ লগতে কেইবাজনো দুখীয়া লোকক বিতৰণ কৰে তিতাবৰৰ সাংবাদিক প্ৰদীপ বাহেতীয়ে। তিতাবৰৰ পৰা অনুপম গগৈ, ৰিপৰ্ট অসম টুডে'।